আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিছো। নমস্কাৰ, গুড মৰ্ণিং বুলি কয়। আজি গৈ আছো এটা মন্দিৰত, কোন ঠাইৰ মন্দিৰত গৈ আছো, কিয় গৈ আছো, তো আপোনালোক আহি থাকক মোৰ লগত, চাই থাকক এই ভিডিঅ'টো, আৰু আপোনালোকক মই কৈ যাম কিয় গৈ আছো, ক'ত গৈ আছো। তো মন্দিৰটো দেখুৱাই আছো, মোৰ লগত আৰু এজন ভাইটি এজন আছে, তো সি আহি আছে, তাক উঠাই ল'ম, তাৰপিছত গৈ আছো, আপোনালোক দেখুৱাই যাই থাকিম কোনপিনে আছে, ক'ত আছে। তো আহি থাকক। উঠালো তাক, এতিয়া আমি গৈ আছো মন্দিৰত। তাৰ আগতে অলপ ফুইলিং কৰি ল'ব লাগিব, মানে গাড়ীখনকো অলপ খুৱাই ধুৱাই ল'ব লাগিব। তো আগত ডিপু আছে, তো ডিপুত ফুইলিং কৰি লওঁ, তাৰপিছত গৈ আছো। দেখুৱাম কোন মন্দিৰত গৈ আছো, কি মন্দিৰত গৈ আছো, থাম্বনেইল চাই অকণমান আপোনালোকে গম পাইছে। তো আহি থাকক, দেখুৱাই আছো। আমি হাউলি পাৰ হ'লো, পালো ডক্টৰেশ্বৰ দেৱালয় বাৰাদি। আহি থাকক, দেখুৱাই আছো। Yeah.
সেয়া মন্দিরৰ পৰা ওলালো, বৰষুণো আহিল। তো আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ। তো নেক্সট আৰু নতুন নতুন ভিডিঅ' আহি থাকিব, তাৰ কাৰণে চাই থাকোঁ মোৰ চেনেলটো। আৰু এনেকুৱা ভিডিঅ' চব পোৱাৰ বাবে মোৰ চেনেলটো এটা লাইক কৰি দিব, আৰু যদি ভাল পায় শ্বেয়াৰ এটা কৰি দিব, আৰু যদি নতুন অডিয়েঞ্চ হয় তেতিয়াহ'লে ছাবস্ক্রাইব এটা কৰি দিব।